ছাত্ৰ ছাত্ৰীসকল আজি এই ভিডিঅ'টোত কাইনেমেটিক্সৰ মোশন ইন এ ষ্ট্ৰেট লাইনৰ বিষয়ে কিছু আলোচনা কৰিম। প্ৰথম হৈছে যে কাইনেমেটিক্স কাক কয়। কাইনেমেটিক্স কাক কাইনেমেটিক্স আমি দুটা পাৰ্টত ভাগ কৰিব পাৰো। কাইনে এটা পাৰ্টত ভাগ কৰিব পাৰো, এটা হৈছে মেটিক্স। কাইনে মিন্স হৈছে মোশন আৰু মেটিক্স মিন্স হৈছে তোমাৰ মেথছ। ঠিক আছে, এটা অবজেক্টৰ মোশনৰ সময়ত আমাক যিবিলাক ক্যালকুলেশন দৰকাৰ হয়, সেই ক্যালকুলেশন বিলাক আমি যিবিলাক ক্যালকুলেশনৰ দৰকাৰ হয়, সেই ক্যালকুলেশন বিলাক আমি কাইনেমেটিক্সত ষ্টাডি কৰো। ঠিক আছে, আৰু কাইনেমেটিক্সৰ এটা পাৰ্ট হৈছে মোশন ইন ওৱান ডাইমেনশন। Motion in a straight line বুলি কয়। Motion in a straight line. Motion in a straight line ইয়াৰ মুভমেন্টটো হয় অবজেক্টটো motion in one dimension অবজেক্টৰ মুভমেন্টটো হয় লিনিয়াৰ। তাৰ মানে ইয়াৰ মুভমেন্টটো আমি যিকোনো এটা এক্সিছত আমি দেখাব পাৰো, x y বা z যিকোনো এটা এক্সিছলে আমি ইয়াৰ মুভমেন্টটো আমি represent কৰিব পাৰো। Motion in a two dimension, motion in two dimension ইয়াৰ মুভমেন্ট হৈছে দুটা এক্সিছত হ'ব, অবজেক্টৰ মুভমেন্ট x তো হ'ব y তো হ'ব। এনেকুৱা টাইপৰ এটা সাপোজ সাৰ্কুলাৰ মোশন তো হৈছে ইয়াৰ এক্সাম্পল অফ টু ডাইমেনশন। আৰু প্ৰজেক্টাইল মোশন হয় কি হয় মোশন ইন এ টু ডাইমেনশন। আৰু মোশন ইন এ থ্ৰী ডাইমেনশন তোমালোকে ফিজিক্সত তোমালোকৰ সিলেবাসত নাই, ক্লাস 11 ৰ সিলেবাসত মোশন ইন এ থ্ৰী ডাইমেনশন। তথাপি এটা এক্সাম্পল কৈ দিছো, ফ্লাইটৰ যেটো টেকিং অফ হয় হেতু হৈছে ফ্লাইট টেক অফ টো হৈছে তোমালোকৰ মোশন ইন থ্ৰী ডাইমেনশনৰ এটা এক্সাম্পল হয়। আৰু কেমিষ্ট্ৰিত তোমালোকে পঢ়িবলৈ পাবা গ্যাসিয়াস মলিকুলাৰ যেটো মুভমেন্ট হয় এটো হৈছে মোশন ইন থ্ৰী ডাইমেনশন। তো মেথছত যেনেকৈ তোমালোকৰ ভেৰিয়েবল থাকে, মেথছ কৰিব যাওঁতে আমাৰ কিছুমান ভেৰিয়েবল থাকিব, তেতিয়া আমি মেথছটো কৰো। ঠিক তেনেকে কাইনেমেটিক্সৰ কিছুমান ভেৰিয়েবল আছে। সেই ভেৰিয়েবল বিলাক কি কি ধৰি লোৱা ডিসটেন্স, এইবিলাক হৈছে কাইনেমেটিক্সৰ ভেৰিয়েবল। ডিসপ্লেসমেন্ট, স্পীড, ভেলোসিটি, এক্সিলাৰেশন, এইবিলাক হৈছে তোমাৰ কাইনেমেটিক্সৰ ভেৰিয়েবল। আজি এই ভিডিঅ'টো মোশন ইন ওৱান ডাইমেনশনৰ আমি ডিসটেন্স আৰু ডিসপ্লেসমেন্টৰ বিষয়ে আলোচনা কৰিম। ডিসটেন্স আৰু ডিসপ্লেসমেন্টৰ বিষয়ে আলোচনা কৰিম। তো ডিসটেন্স, displacement, distance হৈছে স্কেলাৰ কোয়ান্টিটি আৰু ডিসপ্লেসমেন্ট হৈছে ভেক্টৰ কোয়ান্টিটি। তো স্কেলাৰ কোয়ান্টিটি মানে কি? স্কেলাৰ কোয়ান্টিটি হৈছে এইবিলাক ফিজিক্যাল কোয়ান্টিটি যিবিলাকৰ অকল ম্যাগনিটিউড আছে, ইট হ্যাজ নো ডাইৰেকশন। আৰু ডিসপ্লেসমেন্ট হৈছে ভেক্টৰ কোয়ান্টিটি, আৰু ভেক্টৰ কোয়ান্টিটি বিলাক কোনবিলাক হৈছে যিবিলাক ফিজিক্যাল কোয়ান্টিটি ম্যাগনিটিউডো থাকে আৰু ডাইৰেকশনো থাকে, এইবিলাক ফিজিক্যাল কোয়ান্টিটি ভেক্টৰ বুলি কয়। ঠিক আছে, তো ডিসপ্লেসমেন্ট ইজ স্কেলাৰ কোয়ান্টিটি, ডিসপ্লেসমেন্ট ভেক্টৰ কোয়ান্টিটি। আৰু ডিসটেন্স ইজ এক্সুৱেল পাথ লেংথ। Actual path length traveled by a moving object. Moving object in any direction. আৰু vector হৈছে the shortest distance. Displacement হৈছে the shortest distance between initial
and final position of a moving object in a particular direction. In a particular direction. In a particular direction. আৰু আমাৰ ইউনিট দুটা সিস্টেমৰ আছে, এটা হৈছে SI ইউনিট বুলি আৰু এটা CGS সিস্টেম। ঠিক আছে, তো SI ইউনিট আৰু CGS সিস্টেমত ডিসটেন্স আৰু ডিসপ্লেসমেন্টৰ ইউনিট সেম হয়। SI হৈছে মিটাৰ আৰু CGS ত আমি সেন্টিমিটাৰ পাই। ঠিক আছে, তো এই হৈছে ডিসটেন্স আৰু ডিসপ্লেসমেন্টৰ ডিফারেন্স। এটা এক্সাম্পল দিলে তোমালোকে ধৰিব পাৰা। এটা এক্সাম্পল কৈ দিছো কাকত এক্সাম্পলত বুজাবলৈ মই চেষ্টা কৰিম যে ডিসটেন্স আৰু ডিসপ্লেস। সাপোজ A এটা প্লেস আৰু B এটা প্লেস। ঠিক আছে, ধৰি লোৱা A ৰ পৰা B লৈ এই এক্সুৱেল পাথটোৱে মুভ কৰিছে। সাপোজ a car moves from A to B through this path. ঠিক আছে, সাপোজ ইয়াৰ পৰা ইয়ালৈ ডিসটেন্স 10 মিটাৰ, ইয়াৰ পৰা 20 মিটাৰ, ইয়াৰ পৰা 10 মিটাৰ। এতিয়া চোৱা এই কেস, সাপোজ a car moves from A to B through this path, then what is its distance and displacement of the object? What are its distance and displacement? ঠিক আছে, ধৰি লোৱা এটা কাৰ A পৰা B লৈ মুভ কৰিছে, তেতিয়া এই ডিসটেন্স কিমান হ'ব? Distance of the distance traveled by the car is equal to 40 meter হ'ব। কেনেকৈ 40 মিটাৰ হ'ব? এক্সুৱেল পাথ লাইন কোনটো হয়? ইয়াৰ পৰা এটো ৰাস্তা মুভ কৰিছে, তাৰ মানে 10 + 20 + 10 40 মিটাৰ। আৰু ডিসপ্লেসমেন্ট কাক কৈছিলে? the shortest distance between initial and final position of the moving object। তেতিয়া হলে A টো তাৰ ইনিশিয়াল পজিশন আৰু B টো হৈছে তাৰ ফাইনাল পজিশন। A ৰ পৰা B লে শৰ্টেষ্ট পাথ, পসিবল শৰ্টেষ্ট পাথ কোনটো হ'ব? এই স্ট্ৰেট লাইনটো হ'ব। এটাৰ মাজত দুটা স্ট্ৰেট লাইন। এটো তেতিয়া হলে ইয়াৰ এটো ডিসপ্লেসমেন্ট। এটা what is its displacement? ম্যাগনিটিউড কিমান হ'ব? ডিসপ্লেসমেন্টৰ ডাইৰেকশনটো এটো হ'ব। আৰু অকল আমি ম্যাগনিটিউডটো লিখিম এতিয়া। ডিসপ্লেসমেন্ট কিমান হ'ব? ডিসপ্লেসমেন্ট ইকুয়াল টু তোমাৰ 20 মিটাৰ। তো এটোৱে হৈছে the difference between distance and displacement. Distance হৈছে actual path length traveled by the moving object, and displacement হৈছে the shortest distance between initial and final position of a moving object in a particular direction. Suppose an example মই কৰাই দিছো ইয়াত, তোমাৰ বুজিবলৈ সুবিধা হ'ব। Suppose ধৰি লোৱা এটা পাৰ্টিকল এটা সাৰ্কুলাৰ পাথত মুভ কৰিছে। Suppose a radius r, A, B, C, D. Find displacement.
A car moves in a circular path of radius smaller. If the car moves from A to B, then find number 1 the distance traveled by the car and its displacement. Suppose ধৰি লোৱা এতিয়া অবজেক্ট টো কৰ পৰা A পৰা B লৈ মুভ কৰিছে, কাৰখন A পৰা B লৈ মুভ কৰিছে, তেতিয়া হলে এতিয়া আমি কি হ'ব, আমি চাৰি ভাগ সাপোজ যদি A পৰা B লৈ যদি আমি চাও ইয়াৰ এক্সুৱেল পাথ লেন্থ এটো হৈছে, এটো তাৰ এক্সুৱেল পাথ লেন্থ। এতিয়া তাৰ মানে কি A পৰা B লৈ লেন্থটো আমি গুটেই এটো সাৰ্কুলাৰ পাথ, তেতিয়া হলে আমি চাৰি ভাগৰ এভাগ তাৰ সাৰ্কামফাৰেন্সৰ বুলি ক'ব পাৰিম, কাৰণ কেলে ইয়াত এটো এটা পাৰ্ট হ'ব। সাপোজ গুটেই সাৰ্কলটো সাৰ্কামফাৰেন্স A2 এটো A B C D A2 A লৈ যেতিয়া মুভ কৰিব এটো টোটাল সাৰ্কামফাৰেন্স হ'ব অফ দা সাৰ্কল। এতিয়া আমাক A পৰা B লৈ কাৰখন মুভ কৰিছে, তেতিয়া হলে ইয়াৰ লেন্থটো কিমান হ'ব, A পৰা B লৈ লেন্থটো উলিয়াই দিলে আমাৰ হৈ গ'ল। A পৰা B লৈ আমি লেন্থটো উলিয়াম কি, therefore distance traveled by the car কিমান হ'ব, তো ইয়াৰ ৰেডিয়াস টু r, তেতিয়া হলে টোটাল সাৰ্কামফাৰেন্স টু টুৱাইস বাই r হ'ব, টুৱাইস বাই r। তেতিয়া হলে a পৰা b লৈ আমি চাৰি ভাগৰ এভাগ হলে হ'ল, তেতিয়া হলে আমি টোটাল সাৰ্কামফাৰেন্স টুৱাইস বাই r ডিভাইডেড বাই 4 হ'ব, তেতিয়া হলে হাফ বাই r হ'ব তাৰ ডিসটেন্স। আৰু ডিসপ্লেসমেন্ট কি হ'ব, ইয়াত পাইথাগোৰাছ থিওৰি এপ্লাই কৰক, এটো ৰেডিয়াস আৰু তাৰ মানে এটো ইনিশিয়াল পজিশন, এটো তাৰ ফাইনাল পজিশন। তেতিয়া হলে এই লাইনটো ম্যাগনিটিউড অফ দা ডিসপ্লেসমেন্ট এখিনি নহয়, A পৰা B লৈ আমি এটো শৰ্টেজ ডিসটেন্স, এই স্ট্ৰেট লাইনটো তাৰ শৰ্টেজ ডিসটেন্স হ'ব। এটো তাৰ ইনিশিয়াল পজিশন, এটো তাৰ ফাইনাল পজিশন, এই স্ট্ৰেট লাইনটো তাৰ ডিসপ্লেসমেন্ট হ'ব, ম্যাগনিটিউড অফ দা ডিসপ্লেসমেন্ট। তেতিয়া হলে এটো ৰেডিয়াস আৰু ইয়াৰ ৰেডিয়াস আৰু তেতিয়া হলে আমি ইয়াৰ পাইথাগোৰাছ থিওৰেমটো এপ্লাই কৰিলে আমি AB লাইনটো পাই যাম, এটো হৈছে ম্যাগনিটিউড অফ দা ডিসপ্লেসমেন্ট। therefore ডিসপ্লেসমেন্ট কি হ'ব, displacement কি হ'ব, root over r square plus r square root 2 r square root 2 r, এটো টা হ'ব displacement। এটো ইউনিট টু দি দিয়া নাই, ঠিক আছে। হয়তো ভিডিওটোৰ পৰা ডিসটেন্স কাক কয়, ডিসপ্লেসমেন্ট কাক কয় হয়তো ধৰিব পাৰিছা। আৰু পিছৰ টপিক বিলাক আমি নেক্সট ভিডিওটোৰ পৰা ষ্টাৰ্ট কৰিম। আজি এই ভিডিওটো ইমানখিনিতে শেষ কৰিছো, ঠিক আছে, থেংক ইউ।